ছিক্স অসুস্থ অসুস্থ এনে নহয়, যে কাৰণ থাকে, আৰু কাৰণ হোৱাৰ লক্ষ্যই হৈছে মানুহৰ ভুল, আৰু মানুহে ভুল কৰা মানে অসুস্থ হয়। ধৰক মই ঠাণ্ডা পানীত গা ধুব নালাগে, কিন্তু আমি সদায় ৰাতিপুৱা ঠাণ্ডা পানীৰ লগতে গা ধুওঁ, তেতিয়াহ'লে কি হয়, আমি নিজকে নিজে অসুস্থ সৃষ্টি কৰা হয়, আমাৰ যিটোৰ নহ'বলগীয়া সেইটো হৈ যায়। আমি সদায় কুহুমীয়া পানী খাব লাগে, সদায় কুহুমীয়া পানীৰ লগতে যদি আমি শৰীৰটো স্নান কৰিব পাৰোঁ, তেতিয়াহ'লে আমাৰ বহুত উপকাৰী হয় আৰু শৰীৰৰ কাৰণে খুব ভাল। আৰু সেইখিনি কামে আমি কৰিবলৈ এলাহ, সেই এলাহৰ কাৰণে কি হয়, আমাৰ অসুস্থ শৰীৰটো কেতিয়াও শান্তি নালাগে, আৰু সেই শান্তি পাবলৈ আমি এলাহ কৰি থাকিলে নহয়। গতিকে সকলোৱে সেই এলাহ আঁতৰাই সকলোৱে নিজৰ স্বাস্থ্যটো যদি আমাৰ ভাল নাথাকে, তেতিয়াহ'লে আমি একো কামেই কৰি ভাল নাপাওঁ, অথচ কামতে আমাৰ মন নবহে, ক'ৰবাত গৈ থাকিলেও যাওঁ নে নাযাওঁ হৈ থাকে, কেতিয়াও মানে ভাল নালাগে। তো সেইবিলাক ভাল হ'বলৈ কি কৰিব লাগে, আমাৰ শৰীৰটো আমি সেইখিনি কাম কৰিব লাগে, আমাৰ সেইটো কৰ্তব্য বুলি। ঠিক যেনেদৰে আমি সদায় ভাত খাওঁ, ভাত নাখালে নহয়, ঠিক তেনেদৰে সেই কামখিনিও যদি আমি নকৰোঁ, তেনেহ'লে আমাৰ শৰীৰটো অসুস্থ অৱস্থালৈ যাব, আৰু অসুস্থ স্বাস্থ্য লোৱাতকৈ সুস্থ স্বাস্থ্য লোৱাটোৱে ভাল।